সংগীত পরিচালক রমেন বৰুৱা আৰু ইতিমধ্যে রমেন বৰুৱাক বিচাৰি ব্ৰহ্মপুত্ৰত চলিছে উদ্ধাৰ অভিযান আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো সমান্তৰালকৈ গুৰুত্বপূৰ্ণ খবৰ বুলি কব লাগিব এতিয়াও কিন্তু সন্ধান নাই সংগীত পরিচালক রমেন বৰুৱাৰ আৰু রমেন বৰুৱাক বিচাৰি ব্ৰহ্মপুত্ৰৰ বুকুত চলিছে উদ্ধাৰ অভিযান আমি আপোনালোকক জনাৰ চেষ্টা কৰিছো গুৰুত্বপূৰ্ণ খবৰ বুলি কব লাগিব কিয়নো ইমান সময় আচলতে উকলি গল যদিও সন্ধান নাই রমেন বৰুৱাৰ সংগীত পৰিচালক রমেন বৰুৱাক বিচাৰি ব্ৰহ্মপুত্ৰত চলিব অভিযানৰ সোমবাৰৰ পৰা সন্ধানহীন হোৱা রমেন বৰুৱাক বিচাৰি চলিছিল ব্ৰহ্মপুত্ৰত অভিযান আমি আপোনালোকক জনাই যোৱাৰ চেষ্টা কৰিছো স্নিফাৰ ডগ লৈ উজান বজাৰৰ ব্ৰহ্মপুত্ৰ পাৰত অভিযান চলিছিল কিন্তু সন্ধান পোৱা নাই সংগীত পৰিচালক গৰাকীৰ বুধবাৰে ব্ৰহ্মপুত্ৰ নদীৰ কছাৰী ঘাটৰ পৰা ধুবুৰীলৈকে অভিযান চলোৱাৰ সম্ভাৱনা আৰু জনাই যোৱাৰ চেষ্টা কৰিছো যিহেতু এছ ডি আৰ এফ আৰু এন ডি আৰ এফ আৰু আৰক্ষী প্ৰশাসনৰ নেতৃত্বত অভিযান চলিছে ক'ত গ'ল কোনেও নাজানে সংগীত পৰিচালকগৰাকী সংগীত পৰিচালকগৰাকীৰ সন্ধানহীন হোৱাৰ প্ৰসংগত ভাতৃ দীপেন বৰুৱাই কিন্তু ক্ষোভ পৰিলক্ষিত হৈছে অশান্ত মন এটালৈ ওলাই গৈছিল রমেন বৰুৱা প্ৰয়োজনত সকলো কথা ক'ম বুলিও মন্তব্য কৰিছে দীপেন বৰুৱাই আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো এই ধৰণে আচলতে এছ ডি আৰ এফ এন ডি আৰ এফ আৰু আৰক্ষী প্ৰশাসনৰ নেতৃত্বত চলিছে অভিযান আজিৰ দিনটোত ব্ৰহ্মপুত্ৰ নদীৰ কাছাৰী ঘাটৰ পৰা ধুবুৰীলৈকে অভিযান চলোৱাৰ সম্ভাৱনা আছে কিন্তু এতিয়াও সন্ধান পোৱা নাই সংগীত পৰিচালকগৰাকীৰ আমি আপোনালোকক জনাই যোৱাৰ চেষ্টা কৰিছো গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব কিয়নো এতিয়াও সন্ধানহীন হৈ আছে সংগীত পৰিচালক রমেন বৰুৱা ক'ত হেৰাল রমেন বৰুৱা ক'ত হেৰাল তাক লৈ কিন্তু এতিয়া চৰ্চা হৈছে কিয়নো ব্ৰহ্মপুত্ৰৰ বুকুত উদ্ধাৰ অভিযান চলাইছে আৰু মোবাইলৰ অন্তিম লোকেশ্যন ব্ৰহ্মপুত্ৰৰ পৰত পোৱা গৈছিল গুৱাহাটী হাইকোৰ্টৰ চি চি কেমেৰাত দৃশ্যটো ব্ৰহ্মপুত্ৰৰ দিশে যোৱাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে স্নিফাৰ ডগেৰে ব্ৰহ্মপুত্ৰৰ পাৰত ইতিমধ্যে অবস্থান কৰিছে উল্লেখ কৰিব লাগিব যে সোমবাৰে পুৱাই ঘৰৰ পৰা ওলাই গৈ সন্ধানহীন হোৱা বৰুৱাৰ এই পৰ্যন্ত কোনো ধৰণৰ সম্ভেদ নাই আৰু শিল্পীগৰাকীৰ আত্মীয় স্বজন গুণমুগ্ধৰ লগতে গুৱাহাটী আৰক্ষীয়েও তেওঁৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত কিন্তু তেওঁৰ কোনো ধৰণৰ সম্ভেদ লাভ কৰিবলৈ সক্ষম হোৱা নাই ইফালে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ চি চি কেমেৰাত অন্তিমবাৰৰ বাবে তেওঁৰ দৃশ্য আবদ্ধ হৈছিল বগা কুৰ্তা পায়জামা পৰিহিত অৱস্থাৰে গহীন গম্ভীৰ খোজেৰে তেওঁ যি দিশে আগবাঢ়ি গৈছিল আৰু সেই দিশে আছিল ব্ৰহ্মপুত্ৰ আমি জনাই যোৱা চেষ্টা কৰিছোঁ লক্ষণীয়ভাৱে আৰক্ষীয়ে তেওঁ মোবাইল ট্ৰেক কৰিছিল আৰু ট্ৰেক কৰাৰ পিছতে ব্ৰহ্মপুত্ৰৰ পাৰতে অন্তিম লোকেশ্যন ধৰা পেলাইছিল সেয়েহে নদীৰ পাৰত তেওঁ সন্ধান চলাই আৰক্ষীয়ে এযোৰ চেণ্ডেলৰ চিনো ইতিমধ্যে বিচাৰি পাইছে বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পাছৰে পৰা এছ ডি আৰ এফে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে রমেন বৰুৱাৰ সন্ধান বিচাৰি অভিযান অব্যাহত ৰখাৰ সমান পোৱালৈ নদীৰ বুকুতো ডুবাৰু বাহিনীয়ে তেওঁৰ সন্ধানত অভিযান চলাই আছে মঙ্গলবাৰে নিশা গুৱাহাটীৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰুৱাই বৰুৱাৰ বাসগৃহত উপস্থিত হৈ ভাতৃ তথা শিল্পী দীপন বৰুৱাৰ সৈতেও কথা বতৰা পাতিছে যিহেতু মঙ্গলবাৰে নিশা গুৱাহাটী আৰক্ষীয়ে স্নিফাৰ ডগৰ সহায়ত চলোৱা অভিযানত স্নিফাৰ ডগ হৈ ব্ৰহ্মপুত্ৰৰ পাৰতে অৱস্থান কৰাত আৰু সেই স্থানতে এছ ডি আৰ এফ আৰু এছ ডি আৰ এফৰ ডুবাৰু বাহিনীয়ে ব্ৰহ্মপুত্ৰৰ বুকুত পুনৰ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে আৰু অসমৰ সংগীত জগতক জীপাল কৰা এগৰাকী সংগীত শিল্পীৰ এইদৰে সন্ধানহীন হোৱা যি বিষয় সেই বিষয়টোৱে কিন্তু যিদৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে সিমানেই এতিয়া সময় বাগৰাৰ লগে লগে তেওঁ সন্ধান নোলোৱাত কিন্তু উৎকণ্ঠাও বৃদ্ধি পাইছে যিহেতু বহুলোকে সন্দেহ কৰিছে পাৰিবাৰিক কণ্ডলৰ বাবে তেওঁ এইদৰে সন্ধানহীন হৈছে বুলিও বহুলোকে সন্দেহ কৰিছে আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব কিয়নো এতিয়াও সন্ধান নাই শিল্পী রমেন বৰুৱাৰ এতিয়াও সন্ধান নাই ক'ত গ'ল কোনেও নাজানে সংগীত পৰিচালকগৰাকী সংগীত পৰিচালকগৰাকীৰ সন্ধানহীন হোৱাৰ প্ৰসংগত ভাতৃ দীপেন বৰুৱাই কিন্তু ক্ষোভ উজাৰিছে অশান্ত মন এটালৈ ওলাই গৈছিল রমেন বৰুৱা প্ৰয়োজনত সকলো কম বুলি মন্তব্য কৰিছে দীপেন বৰুৱাই এই সন্দৰ্ভত দীপেন বৰুৱাই কি কৈছে শুনাবলৈ বিচাৰিছোঁ বেয়া ৰিজাল্ট পালে মই হয়তো ক'ম সেইটো হয়তো মই ক'ব নোৱাৰোঁ সেইটো মইতো ক'ব নোৱাৰিম মইতো ওচৰত থাকিলেহে গম পালোহেঁতেন সেইটোতো আৰু মই ঘৰত আছোঁ তেওঁ ওলাই গৈছে তাৰপিছততো ৰাস্তাত কি কৰিছে মইতো গম পোৱা নাই সেইটোতো আমিও বিচাৰিছোঁ চবেই বিচাৰিছে আৰু অসন্তুষ্টি মানে মই নাজানো মই এতিয়া ক'ব নোৱাৰোঁ মই কিবা এটা মই ভাবিছোঁ মই ভবাটো এতিয়া মই ভবাটো নকওঁ পিছত যদি কিবা এটা ভাল ৰিজাল্ট পালেতো খুব ভাল কথা বেয়া ৰিজাল্ট পালে মই হয়তো ক'ম সেইটো হয়তো মই ক'ব নোৱাৰোঁ সেইটো মইতো ক'ব নোৱাৰিম মইতো ওচৰত থাকিলেহে গম পালোহেঁতেন সেইটোতো আৰু মই ঘৰত আছোঁ তেওঁ ওলাই গৈছে তাৰপিছততো ৰাস্তাত কি কৰিছে মইতো গম পোৱা নাই সেইটোতো আমিও বিচাৰিছোঁ চবেই বিচাৰিছে আৰু অসন্তুষ্টি মানে মই নাজানো মই এতিয়া ক'ব নোৱাৰোঁ মই কিবা এটা মই ভাবিছোঁ মই ভবাটো এতিয়া মই ভবাটো নকওঁ পিছত যদি কিবা এটা ভাল ৰিজাল্ট পালেতো খুব ভাল কথা বেয়া ৰিজাল্ট পালে মই হয়তো ক'ম সেইটো হয়তো মই
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110। যিকোনো